হেল্ল' গাইছ, অন্য এটি নতুন ভিডিঅ'লৈ মই সুনমনি আছাম থ্ৰী চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। চাওকচোন, চাওক প্ৰকৃতিৰ কিছু অদ্ভুত দৃশ্য, কিমান সুন্দৰ লাগিছে দেখি চাওক। গতিকে মোৰ চেনেলটো যদি চাই, ভিডিঅ'বিলাক চাই যদি সঁচাই ভাল লাগে আপোনালোকৰ, প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ে যেন। যদি মোৰ চেনেলটোৰ ভিডিঅ'বিলাক চাই ভাল লাগে, প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ে যেন। চাওক কিমান সুন্দৰ লাগিছে দেখি, কিমান সুন্দৰ লাগিছে দেখি পেলাই। আই হোপ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল। আজিলৈ ইমানেই।